আহিছে শুকুৰ আলী আহিছে দুৰ্নীতিৰ বিৰুদ্ধে মাত মাটি খেলিব নিৰ্বাচন মই কিমান দুৰ্নীতিৰ বিৰুদ্ধে অন্যায়ৰ বিৰুদ্ধে কিমান মাত মাটি আছো নিচা আপোনালোকে জানে ইয়াৰ পূৰ্বে দুবাৰকৈ নেতা হোৱাৰ সপোন ভাঙি হৈছে থানবান কিন্তু নাও ডুবিলেও টিঙৰ পৰা ননমা শুকুৰ আলীক বুজাব কোনে এইবাৰ ধুবুৰীৰ পৰা লোকসভা নিৰ্বাচন খেলিব হেনো শুকুৰ আলী কুকুৰক পিছে ধুবুৰীত ভোটাৰে চিনি পাই জানো মোৰ কি পৰিচয় দিব লাগে আৰু মানুহ কোন মানুহে নাজানে মোৰ নাম সকলে জানে আৰু পৰিচয় দিব নতুন পৰিচয় সোশ্যাল মিডিয়াত বান্দৰ নাচনাচি ভাইৰেল হোৱা শুকুৰ আলীক কোনে চিনি নাপায় কথাটো মিছা নহয় কে এবাৰ লোকসভাত পুনৰ প্ৰতিদ্বন্দ্বিতা কৰিব সাংঘাতিক কনফিডেন্স শুকুৰৰ বিজেপিৰ পৰা খেদা খাই এবাৰ শুকুৰে খেলিব মই অসম জনমৰ্চা পৰা খেলিম আঞ্চলিক বাদ এটো আমি ধৰ্মনিৰপেক্ষ এখন আঞ্চলিক দল মই সাধাৰণ সম্পাদক হয় পাৰ্টি যেই নহওক শুকুৰৰ কথা নাই খালি নিৰ্বাচন খেলিব লাগে সে এবাৰ নিজে দল খুলি নিৰ্বাচন খেলিবলৈ ৰেডি হৈছে শুকুৰ আলী পিছে শুকুৰ আলীৰ ইস্যু কি হ'ব এবাৰ কিমান দুৰ্নীতিৰ বিৰুদ্ধে অন্যায়ৰ বিৰুদ্ধে কিমান মাত মাতি আছো নিশ্চয় আপোনালোকে জানে গতিকে আমাৰ যিখিনি প্ৰাপ্য যিখিনি আমি হেৰুৱাইছো সেই বস্তুটো আমি ঘূৰাই আনিব লাগে এই শুকুৰ আলী জেলত গৈছিল পঞ্চায়তৰ সদস্য হৈ থাকোঁতেই হিতাধিকাৰীৰ ঘৰৰ নামত অহা টকা সোমাইছিল শুকুৰ আলীৰ একাউণ্টত সেইবোৰ পাহৰি ৰাইজক আকৌ ৰাম ঠগন দি শুকুৰ ওলাইছে এবাৰ দুৰ্নীতি নাশ কৰিবলৈ এবাৰ শুকুৰৰ প্ৰতিদ্বন্দ্বী বদৰুদ্দিন আজমল ৰকিবুল হুছেইন জাবেদ ইছলাম তথাপিও হেনো শুকুৰেই জিকিব আমি এক বক্তব্য হ'লেও আমি জিকিম সেইটো ফাইনেল মানুহ এইবাৰ আকুৱাই লৈছে চুকুৰ আলী এইবাৰ আকুৱাই লৈছে জয় জয় মই মই এটা আৰু বেলেগৰ কোনো ফেক্টৰ নহয় আজমলৰ দলৰ লগত কণ্টেষ্ট হ'ব নেকি আপোনাৰ ভাৰতৰ প্ৰতিজন নাগৰিকৰ অধিকাৰ আছে খেলক হেতৰ কি কথা আছে খেলিব এইবাৰ পঢ়ক এটা নিশ্চয় খাই আছে আপোনালোকে ঠায়ে ঠায়ে দেখা পাইছে আৰু এটা আহি আছে তেওঁ তেনেকুৱাই হ'ব গতিকে ইয়াত আৰু কি যাক চাব কিমান মানুহ আহিব অহাৰ পিছতে চাম এতিয়া আৰু কি আছে মামাই জেলত ভৰাই দিয়াৰ ভয়ত এতিয়া একো কোৱা নাই শুকুৰে পিছতহে হেনো মুখ খুলিব সকলো ৰাইজে কনফিডেন্স দেখিছে অভাৰ কনফিডেন্সও দেখিছে কিন্তু এই দুনিয়াত শুকুৰৰ নিচিনা ছুপাৰ কনফিডেন্স কাৰোৰে নাই হয়তো এতিয়া কাৰণ কাউণ্টডাউন চলি আছে মামা যেতিয়া মানে জেলত ভৰাই দিয়ে কিছু সেইকাৰণে আমি এখনো আকৌ এতিয়া বেছিভাগ গতিকে আমি ৰিচিপ্টটো কাটিলোঁ আজি এইটো আমি ৱেলকাম জনালোঁ আপোনালোকক আমি নেশ্যনেল নমিনেশ্যনত আপোনালোক লগ পাম বাছ কথা পাতিম ধুবুৰীৰ পৰা জ্যোতিৰ্ময় চক্ৰৱৰ্তীৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট